বিধায়ক নিরুদ্দেশ। অসমৰ এগৰাকী বিধায়ক নিরুদ্দেশ হোৱাৰ খবৰ। ৰব ৰব, ভয় নাখাব। বিধায়ক গৰাকী কেৱল নিজৰ সমষ্টিতহে সন্ধানহীন হৈছে। দিশপুৰত ঠিকেই দেখা যায় বিধায়কক, কিন্তু সমষ্টিবাসীয়ে দুবছৰে দেখা পোৱা নাই কংগ্ৰেছ বিধায়ক ভৰত নৰহক। নামটোহে শুনিছোঁ কেতিয়াবা মিডিয়াত আৰু মানে টিভিত আমি কেতিয়াবা দেখোঁ বা মোবাইলত দেখোঁ, তাৰ বাহিৰে আমি এনেকৈ জনসাধাৰণৰ মাজত তেখেতৰ ছাঁটোকে দেখা নাই। সন্ধানহীন হৈ থকা ভৰত নৰহৰ সমষ্টিত সমষ্টিবাসীয়ে কি দুৰ্দশা ভোগ কৰিছে সেই সন্দৰ্ভত ছ'চিয়েল মিডিয়া আৰু নিউজ লাইভত সম্প্ৰচাৰিত হৈছিল বাতৰি। নমস্কাৰ, মোৰ নাম নিশিতা বৰা। মোৰ ঘৰ লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টি পুখুৰীপৰীয়া গাঁৱত। আজি আপোনালোক সকলোকে এটা বিশেষ ৰাস্তা দেখাম, যিটো ৰাস্তা দেখিলে আপোনালোকে আচৰিত হ'ব। আমাৰ ৰাইজে এই সমস্যাটোৰ বাবে বিধায়ক মহোদয়ৰ আগত অৱগত কৰায়, কিন্তু তেওঁলোকৰ পৰা কোনো ধৰণৰ সঁহাৰি নাপালে। ভৰত নৰহৰ সমষ্টি নাওবৈচাত সাগৰৰ সমান সমস্যা, কিন্তু সেই সমস্যাৰ বুজ ল'বলৈ সময় নাই কংগ্ৰেছ বিধায়ক ভৰত নৰহৰ। গড়কাপ্তানি পথে চাব নে আন কিবা পথ নে পুখুৰী, একো ধৰিবকে নোৱাৰি। বাৰিষাটো আগত আহিলে যে আমি কি কৰিম কি নকৰিম, মানে আমাৰ অলপ থৌকি বাথকি লাগিছে, কিন্তু যিজন বিধায়ক পাতিলোঁ আজিলৈকে দেখাই পোৱা নাই। এদিন বাৰিষা আহিছিলে, আমি পহুখেদাত দিলোঁ গোটেই ৰাইজে, কিন্তু কি স্বৰূপত কি কাৰণনো এই বিধায়কজনে নাওবৈচা সমষ্টিটো চকু নিদিয়ে, তাৰ কাৰণে আমি অলপ চিন্তিত হৈছোঁ। নিৰ্বাচনৰ আগলৈকে আঁঠুলৈ ভূত ভিক্ষা কৰিছিল, কিন্তু জিকাৰ পিছৰে পৰা আৰু দুটা বছৰে বিধায়কক দেখাই পোৱা নাইকিয়া নাওবৈচাবাসীয়ে। ৰাজনীতি কৰি আছে, ৰাজনীতি গাড়ীখন কেনেকৈ সুৰক্ষিত কৰিব লাগে সেইটো জানে, আৰু সমষ্টিত কেনেকৈ ভোট কিনিব লাগে সেইটো অংগও জানে, কাৰণ তেওঁ সমষ্টিত কামেই নকৰে। কাম নকৰাকৈতো জিকি আছে, নিশ্চয় তেওঁ কিবা যাদু আছে। সমষ্টিত কোনো কাম আজি ভৰতনে কি কৰিছে কওকচোন, ক'তোতো একো কাম কৰা নাই। তেওঁ অপজিট পাৰ্টিৰ MLA হ'ব পাৰে, কিন্তু ৰাইজৰ সমস্যাবোৰ দাঙি ধৰাটো ক্ষমতা আছে তেওঁ? আজিলৈকে শুনিছে নেকি ভৰতনৈ অসম বিধানসভাত এই সমস্যাটো, শিঙৰা নদী বান সমস্যাটোৰ ওপৰত কিবা কোৱা নাই কোৱা অদ্যপৰি? সেয়েহে সমষ্টিবাসী ৰাইজৰ ক্ষোভ। আৰু এইবাৰ যদি কেনেবাকৈ বাৰম্বাৰ কৈছোঁ, যোনেই নাহক লাগিলে, কিন্তু এইবাৰ বানপানীৰ সমস্যা লৈ, কিন্তু আমাৰ এই ইলেকশ্যনৰ সময়ত, কিন্তু এইবাৰ মই পহুখেৰা দিম বুলি মনতে ভাবি আছোঁ। গোটেই এক চাৰি সি দেখোন ঘৰিয়ালগতে চুকুপাতি টুকি গ'লগৈ আজি কিবা এটা কৰি দিম বুলি, কিন্তু আজিলৈকে ভৰতনক দেখাই নাই। নাওবৈচা সমষ্টিয়ে জিকালে বুলি ভৰতনৰ মানে বোলে ৰাৱণ লংকালে বোলে ৰজা হয় যে, এতিয়া ভৰতনৰ ৰজা। ইলেকশ্যনৰ পাছত, জিকাৰ পিছত আমাৰ ইয়াৰ ৰাইজে খেদিছিলে, আমি কিন্তু মনত দুখ পাইছোঁ, যিয়ে হওক আমাৰ বিধায়ক, কিন্তু এতিয়া জানিছোঁ যে তেখেতক খেদিবলগীয়া বিধায়ক। কিয় চাওক, সমষ্টিবাসীৰ মতে বিধায়কগৰাকীয়ে এদিনো হেনো বিধানসভাত উত্থাপন নকৰিলে নিজৰ সমষ্টিৰ সমস্যাৰ কথা, ভৰত নৰহে হেনো কেৱল উচ্ছেদিত লোকৰ হিয়াৰ আমঠু হ'বলৈহে সময় পায়। যেতিয়া পাভ সংৰক্ষিত বনাঞ্চল উচ্ছেদ কৰিছিলে চৰকাৰখনে, তেতিয়া তেওঁ সেই উচ্ছেদিত লোকসকলৰ সপক্ষে মাত মাতিছিলে, তাত গৈ উচ্ছেদিত লোকসকলক পাছত ৰখাই পেলাই তেওঁ মাত মাতিছিলে অকল ভোটৰ স্বাৰ্থত। কিয়নো বাৰু নিজৰ সমষ্টিবাসীক অৱহেলা কৰে কংগ্ৰেছ বিধায়ক ভৰত নৰহে? ঢকুৱাখানাবাসী অৱহেলা আৰু প্ৰবঞ্চনাৰ বলি হোৱা বহুদিন হ'ল। এইবাৰ নাওবৈচাৰ সমষ্টিবাসীকো এনেদৰেই প্ৰবঞ্চনা কৰিবলৈ বিচাৰিছে নেকি কংগ্ৰেছ বিধায়কগৰাকীয়ে? প্ৰশ্ন সমষ্টিবাসীৰ। কেমেৰা পাৰ্চন অনুপমৰ সৈতে নাওবৈচাৰ পৰা ৰবীন্দ্ৰ উপাধ্যায়, নিউজ লাইভ।